Shweta Agarwal Hoitakandor, Notun Mur. Shweta Agarwal Hoitakandor, Raidan Guwahati, Ustonyailer. Obizukta Govind Singhalar Matri Vognik, Dukhmukta. Mul Obizukta Govindar Hondarbhot Hobo, Punar Hunani. 2017 চনৰ 4 ডিচেম্বৰত সংঘটিত হৈছিল শ্বেতা আগৰৱাল হত্যাকাণ্ড। গোবিন্দৰ বাসগৃহৰ বাথৰুমত উদ্ধাৰ হৈছিল শ্বেতাৰ মৃতদেহ। গোবিন্দ মাতৃ ভগ্নীয়ে লগ লাগি মৰিয়াই মৰিয়াই হত্যা কৰাৰ অভিযোগত তিনিওকে গ্ৰেপ্তাৰ কৰিছিল আৰক্ষীয়ে। নিম্ন আদালতত দোষী সাব্যস্ত হৈছিল গোবিন্দ। মৃত্যুদণ্ডৰে দণ্ডিত কৰা হৈছিল গোবিন্দক। নিম্ন আদালতৰ ৰায় বিৰুদ্ধে গুৱাহাটী উচ্চ ন্যায়ালয়ত গোচৰ তৰিছিল গোবিন্দৰ পৰিয়াল বৰ্গয়। সম্প্ৰতি গোবিন্দৰ মাতৃ ভগ্নীক দুখমুক্ত ঘোষণা কৰিলে উচ্চ ন্যায়ালয়ে। গোবিন্দৰ মৃত্যুদণ্ডৰ ৰায়দানৰ পুনৰ শুনানিৰ বাবে নিম্ন আদালতলৈ প্ৰেৰণৰ লগতে আৰক্ষীকো জবাবদিহি উচ্চ ন্যায়ালয়ৰ। আমি গম পাইছো, we are waiting for the papers from the high court, we will examine what, because lower quarter to Manuk capital punishment diya hoisle, so what exactly has happened in the order, itu ami study kori reply, we will take whatever necessary steps are needed. Amar logot onnay hoise nyar babe punor jujibo sweater poriale hokolu totthyo poli thokar pasotu kene koi rehai pale obhijuktoy. Moi to etu kaun je ami nyay puana, etu nyay no ko nyay no hoy, etu anyay ho amar logot, amar logo amar dukhiya manu logot anyay hoise. আগতে তো ইহঁতৰ মা আৰু ভাইনক তো বেলতে আছিলে, এতিয়া তো ইহঁতৰ দেৱালী মানে আছে মানে আৰু কি। অসমৰ টপ কোৱালিটি মান মানুহ কিয় পঢ়াব তেতিয়া, ছোৱালীক নপঢ়ায় আৰু ঘৰতে ৰাখিব। যদি এনেকা কাণ্ড কৰি আকৌ ৰিলিজ কৰি দিয়ে গভৰ্ণমেণ্টে, যি আছে মানে যি যিজনে ৰিলিজ কৰিছে, কিন্তু আমি ন্যায় পোৱা নাই, আমি তো আমাৰ লগতো অন্যায় হৈছে। কে চি দাস বাণিজ্য মহাবিদ্যালয়ৰ ছাত্ৰী আছিল শ্বেতা। প্ৰেমিক গোবিন্দৰ ঘৰৰ বাথৰুমত শ্বেতাৰ মৃতদেহ উদ্ধাৰ হৈছিল। তাৰ পাছতে গোবিন্দ গোবিন্দৰ মাতৃ ভগ্নীক গ্ৰেপ্তাৰ কৰিছিল আৰক্ষীয়ে। নিম্ন আদালতত দোষী সাব্যস্ত হোৱাৰ পাছত উচ্চ ন্যায়ালয়ত দুখমুক্ত হোৱা ঘটনাই শ্বেতাৰ পৰিয়াললৈ এৰি গৈছে বহু প্ৰশ্ন। ইয়াত তথ্য প্ৰমাণৰ অভাৱ নে আৰক্ষীৰ হেমাহি? ভিডিঅ জাৰ্নেলিষ্ট হীৰক আৰু প্ৰখণ্ডৰ সহযোগত সমৰজ্যোতি শৰ্মা আৰু নীলকমল কলিতাৰ ৰিপৰ্ট, প্ৰাগ নিউজ।